নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি পুনৰবাৰ স্বাগতম জনাইছো মোৰ নতুন ভিডিঅ'লৈ। আজি চাওক, ইয়াৰ পৰা আৰম্ভ কৰি দিছো, এইখন কলেজ হয়। চাওক, তেখেতে কৈছে, যিজনে মোৰ লগত আছে তেখেতে কৈছে, চাওক কি ধুনীয়া পাহাৰে পাহাৰে আমি চাইডে চাইডে গৈছে, ঘৰ নিৰ্মাণ কৰি আছে। এয়া চাওক, বিল্ডিং চিল্ডিং পুৰা দেখুৱাই গৈছো। এয়া চাওক, যিহেতু এয়া মই নগালেণ্ডত আছোঁ বুলি সকলোৱে জানে, আৰু এইখিনি কওঁ, যিসকলে মোৰ চেনেলটোত কোনোবা নতুনকৈ আহিছে, প্লিজ বন্ধু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে কৰা আছে আন্তৰিক ধন্যবাদ থাকিল। এতিয়া আমি সূৰ্যা কলনীত গৈ আছোঁ, এয়া গৈ থাকিম সকলো ধৰণৰ ৰেডিঅ' দেখাই দিম। আৰু পিছে পিছে কথাটো হ'ল কি, কিন্তু ৰাস্তা পদূলি খুবেই ধুনীয়া, ভালকৈ ৰাখিছে চাওক, পৰিষ্কাৰ পৰিষ্কাৰ ৰাস্তা পদূলিও ভাল। আমাৰ অসমৰ ৰাস্তাৰ পকা ৰাস্তাটো আমাৰ দুবছৰ ভালকৈ নাযায়, পূৰা একে গাঁত গোট ঠেকা হৈ, মানে বহুতেই ধৰণৰ নানা ধৰণৰ ৰাস্তাটো বেয়া বুলি ক'ব পাৰি। আৰু চাওকচোন, বন্ধুসকল, চাওক আমি এতিয়া বৰ্তমান গৈ আছোঁ, ক'লৈ যাওঁ কি কৰোঁ নাজানো, কিন্তু গৈ আছোঁ বৰ্তমান। এতিয়া দোকানখনত যাওঁ, মিঠা এটা মিঠা খাই লওঁ আৰু আগমন কৰোঁ। চাওক, ৰাস্তা কিন্তু বেয়া নহয়, বহুত ভাল দেই, মানে আমাৰ ৰাস্তাটো মানে ধৰ ভাল লাগিলে, আৰু গতিকে সেইকাৰণে কম কৈছোঁ আৰু। ধুনীয়া ৰাস্তা, পথ চথবিলাক ধুনীয়াকৈ সম্পূৰ্ণভাৱে গাত গোট খোলাব, মানে আমাৰ যেনেকৈ ৰাতি আমাৰ সন্ধিয়া ধৰ গাড়ী চলালে যাতে গোটেই ধাও গোট পৰি যায়, একে ভয়ে আৰু। আমাৰ ৰাস্তাটো মানে ইমান ভালদৰে নবনায়, চাওকচোন কি ধুনীয়া ৰাস্তাটো, কিমান ধুনীয়া ৰাস্তা, কোনো মানে হেৰি নাই আমাৰ ধৰ ৰাস্তাটো, তেনেকৈ ধৰ গাত গোট কি আছে আৰু, কমেণ্ট কৰি জনাবচোন আপোনালোকৰ ফালে আছেনে। সেয়া চাওক, এতিয়া আমি নগাঁও পুখুৰীত আছে, বেলি ডুবু ডুবু হৈছে, আৰু গতিকে যিহেতু আমি আৰু যাব যাত্ৰা আছে, চাই লওক কিমান দূৰ যাব পৰা যায় আজি, আৰু সোনকালে ঘৰলৈও উভতি যাব লাগিব, ইয়াত থাকিলেতো নহ'ব নিজৰ কাম কাজতে। ইয়াত নগালেণ্ডত কিন্তু কিছুমান বস্তু বহুত দাম দেই, কিন্তু মানিবলগীয়া দাম, আৰু আমাকতো বহুতেই গুণেই দাম। আৰু কিছুমান এতিয়া আমাৰ গাহৰি মাংস আমাৰ অসমততো এতিয়া আমাৰ এইটো 340 টকা, কিছুমান 380 টকাই আহিছে, কিন্তু ইয়াত 300 টকা কেজি গাহৰি মাংস, খুবেই দাম কম দেখোন গাহৰি মাংস। আৰু আপোনালোকৰ ফালে কিমান দাম কমেণ্ট কৰি জনাবচোন গাহৰি মাংস। আৰু এয়া আছে, এইটো বোলে আৰ্মি কেম্প হয় আৰু নাজানো এখেতে কৈছে আৰু হয় না, আৰু ইমান আমিতো অসমৰ মানুহটো ইমান ভালকৈ নাজানিব পাৰোঁ, যিহেতু ইয়াত বাসিন্দাৰ ব্যক্তি যদি কৈছে লোকেলটো, সেই গতিকে জানিব পাৰে। আৰু ভিডিঅ'টো কেনে পালে কমেণ্ট কৰি জনাব দেই, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব বন্ধুসকল, বহুত কষ্টৰে বনাইছোঁ দেই বন্ধুসকল। আৰু চাওকচোন, মানে কি ক'ম আৰু, আনলিমিটেড মানে আনলিমিটেড মানে মানে ধৰক জেগা আৰু মানে মাইণ্ড ব্লোয়িং, মানে কি চাওকচোন পৰিৱেশ, আৰু আপোনালোকে সঁচাকৈ মানে আহি আপোনাৰ বহুত ভাল লাগিব। চাওকচোন কি ধুনীয়া ৰাস্তাৰ পৰিৱেশ, অকণো হেৰি নাই ৰাস্তাটো, আপোনাৰ কোনো ধৰ বেয়া খা গাত গোটবিলাক নাই, কিন্তু আমাৰ অসমত আমাৰ নিজামাৰ বহুত জেগাতে আমাৰ দেখিছোঁ, মানে বহুত ৰাস্তা গাত গোট, ৰাতি দিনত ঠেকচনি চেকচনি খোৱা তেনেকৈ আমাৰ তেনেকৈ মানে বহুত হয় দেই। আৰু ইয়াত গাড়ী মটৰ কি ধুনীয়া, যাতায়াত কি ধুনীয়া, ভালকৈ চলায় কিন্তু গাড়ী মটৰ দেই। মিঠা ভাত আন্দা খাই ল'লোঁ, খাই লৈ পেলাই আহি পেলাই চাওক, এইটো মন্দিৰ মানে ধৰ খ্ৰীষ্টানৰ আমাৰ ধাৰ্মিক এইটো গীৰ্জা, আৰু ভাল লাগিলে বাবে মই দেখুৱাই দিছোঁ, কাৰণ যিয়ে যাৰে ধৰ্ম যিয়ে ধৰ্ম নহওক কিন্তু ভাল লাগিলে। আৰু যিহেতু সমান আমাৰ যেতিয়া মানৱ, সকলো মানৱেই হয়, তেওঁলোকৰ গাত কাটিলেও তেজ ওলাব, আমাৰ গাত কাটিলেও তেজ ওলাব, সেইকাৰণে ভেদভাৱ কৰিব নালাগে, গতিকে সেইকাৰণে ভিডিঅ'টো দেখুৱাই দিছোঁ মই। এটা কথা কি জানে, মানে ধৰ এতিয়া দোকান পোহাৰবিলাকবিলাক বন্ধ দেখিছে যে, ইয়াত কিন্তু দেওবাৰ চানডে'টো মানে সকলো মানে ধৰ নাগালেণ্ডত মানে ভিতৰত সকলো দোকান চোকান মানে বন্ধ কৰি ৰাখিবলৈ মানে ধৰ মানে আদেশ দিয়ে। আৰু এয়া বন্ধুসকল চাওকচোন, মেইন ৰোডত আকৌ এতিয়া উঠিছোঁ, চাওক কি ধুনীয়া লাইট চাইট জ্বলি, এতিয়া ৰাস্তাটো কি ধুনীয়া, সম্পূৰ্ণ ভাল লাগিব। আৰু যিহেতু এতিয়া আমি বৰ্তমান সেই ওচৰ পাহাৰৰ ওচৰৰ পৰা আহোঁগৈ, বলকচোন আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ চাব বুলি আশা কৰিছোঁ।
আৰু ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু সকলো বন্ধুসকলে শ্বেয়াৰ কৰি দিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু যি সকলে কৰা আছেলে ধন্যবাদ আৰু সাবস্ক্রাইব আৰু বেল আইকনটো দবাই দিব আৰু নতুন নতুন ভিডিও আপোনালোকৰ মানে পাই থাকিব আৰু ধুনীয়া ধুনীয়া ভাল লাগে আৰু মজা মজা ভিডিও আপোনালোকৰ মাজলৈ লৈ আহিম মোৰ চেনেলটো জৰিয়তে থাকিব আৰু সকলো ভাল ভাল ভিডিও দেখুৱাই থাকিম আপোনালোকক আৰু যিহেতু আহিছোঁ যেতিয়া আপোনালোকক ভিডিঅ'টো দেখুৱাবই লাগিব আৰু দেখুৱাব যে এইবিলাক স্মৃতি হিচাপে ৰৈ যাব আৰু মই যেতিয়ালৈকে থাকিম তেতিয়ালৈকে চাওক ৰাস্তাটো কি ধুনীয়া অকল পকোৱা এয়া চাওক আমি এতিয়া বৰ্তমান এতিয়া গৈ আছোঁ পাহাৰৰ ওচৰৰ চাহসমূহ ওচৰৰ পৰা অকণ চাওঁ এনেদৰে চাইছোঁ অৰুণাচল ওচৰ পাহাৰ দেখিছোঁ বাৰু আৰু এয়া চাওক বঢ়িয়া লাগিছে কিন্তু দেই মানে কি ভাল লাগিছে ৰাস্তা পদূলি এয়া চাওক আনলিমিটেড বুলি কৈছে এয়া চাওক সেয়া ধুনীয়াকৈ চাওক আমি ইমান ধুনীয়াকৈ আহি পাই গৈছোঁ আৰু চাওক এইখন চাওক এইখনলৈ মন কৰক এইখনেই সেইখন যিখনে এইখনক আছে মানে বৰ্তমান আৰু চাওকচোন এয়া ঘৰ বাৰী দুৱাৰ চাওকচোন আৰু এনেকুৱা মানে মজাই মানে আৰু ফিলিংছটোৱে বেলেগ হৈ যায় মানে বহুত মনমোহা হৈ যায় এনেকুৱা ওচৰত থাকিলে এতিয়া পৰিৱেশটো চাওকচোন কেনেদৰে নিবাস কৰি থাকে মানুহবিলাক মানুহবোৰ চাওকচোন এয়া কথাটো মিছা কৈছোঁ নেকি কমেন কৰি জনাবচোন এচাক মানে ধৰক কি ধুনীয়া জেগা কি ধুনীয়া পৰিৱেশ কি ধুনীয়া ঠাই সুন্দৰ হাই হুলস্থুল নাই চাওকচোন কি ধুনীয়া মানে মানে মনমোহা হৈ গৈছে চাওক এয়া ছানডে কাৰণে এয়া সকলো দোকান চোকান বন্ধ মানে ইয়াত অনিবাৰ্য মানে ছানডেত মানে সকলো ধৰণৰ বস্তু দোকান চোকান বজাৰ বন্ধ থাকে তথাপি সৰু সুৰা দোকান এটা এটা খোলে কাৰণ কিছুমান সামগ্ৰী দেওবাৰে ছানডে ছুটি থাকেতো আৰু সেইটাই কিনিবলগীয়া হয় খোৱা বস্তুবিলাক আৰু নহ'লেতো কি হ'ব আৰু চাওক এয়া চাওক সেয়া মানে কি ক'ম আৰু আপোনালোকক এয়া চাই জেগা চাই বহুত ভাল লাগিল মানে মানে বহুত বহুত বহুতেই ভাল লাগিল আৰু মানে কি আৰু ক'ব ভাষা নাই আৰু চাওকচোন কি ধুনীয়া ঠাণ্ডা গৰম দিলেও কিন্তু ঠাণ্ডা হৈ আছে কিন্তু কি মজা পৰিৱেশ এয়া চাওক ওপৰৰ পৰা কোনো খুৱাই দিছোঁ এয়া বৰষুণ ছিজনত অলপ ভয় লাগে কিন্তু এই শিলগুটি চিলগুটি খৰি পৰে যে ওপৰৰ পৰা অলপ অসুবিধা মানে সাৱধান হ'ব লাগে চাওক বহুত ধুনীয়া মানে বহুত ভাল লাগিল ভাগ্যৱান যে মই এনেকুৱা ঠাইত দেখা পাইছোঁ আৰু ভাল লাগিল এখেতে বহুত সহায় কৰিছে আৰু যিজনে মানে নাম সুৰেণ হয় বহুত সহায় কৰিলে আজি মোক এই জেগাবিলাক দেখুৱাই সুন্দৰভাৱে দেখুৱাই গৈছে আৰু তেখেতেও ভিডিঅ'ত ওলাবলৈ মানে লাজ কৰে সেই গতিকে মানে ধৰক মই ভিডিঅ'ত নোলালোঁ তাৰ মই ওলাম বুলি কৈছিলোঁ তাই মানে ভয় লাজ লাগে সেইকাৰণে নোলিয়ালোঁ আৰু এয়া চাওক জেগা জেগা মাটি চাটি খাটি খাটি আকৌ ইয়াতো ঘৰ চৰ বনাবলৈ ধুনীয়া জেগা কৰিছে আকৌ ফ'ৰ লাইন বনিব বোলে আৰু সেই গতিকে ধুনীয়াকৈ ৰাস্তাটো আৰু ভাল হ'ব আকৌ ভৱিষ্যতলৈ আৰু চাওকচোন এয়া বাটে গোটেই মানুহ চানুহ আছে এয়া চাওক কি ধুনীয়া ইয়াত সেয়া ঘৰ আৰু এয়া আৰু মাজলৈ যাবলৈ আজি বহুত দেৰি হৈ যাবতো সেই গতিকে মানে ৰখা নাই আৰু আৰু ভাগৰ লাগি গৈছে আৰু মোৰ এই চাওক আজি ম'ম' বনাব বোলে আমাৰ সোণালী দেৱীৰ নামত সোণালী এই চাওক এয়া এইফালে গেছত বহাই দিছে গৰম পানীটো ইউটিউবত দিব্যজ্যোতিয়ে পানী আনিছে এয়া ডেকা ডাঙৰ হৈ গৈছে পুৰা কুটি লৈছে এনেকৈ তাৰপিছত আজি ব'লক আমি এতিয়া আজি গাহৰি বোলে ম'ম' খাম আমিতো ছাগলী ম'ম' খাইছিলোঁ ব্ৰইলাৰ ম'ম' খাইছিলোঁ সেয়া ম'ম' বনি আছে আৰু এইফালে লাডু চাডু বনাই আছে চাওক এয়া এয়া চাওক এয়া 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 আমাৰ ৰান্ধনী ককাই এয়া ম'ম' এবাৰ টেষ্ট কৰি চাব দিছে ম'ম' এয়া ম'ম'টো খাই পেলাই এতিয়া ধুনীয়াকৈ আৰু সকলোকে খুৱাই চাওক এয়া গাহৰি ম'ম' ফাৰ্ষ্ট টাইম খাইছোঁ আৰু ভিডিঅ'টো এইখিনিতে পৰিসমাপ্তি কৰিব লৈছোঁ ধন্যবাদ থাকিল সকলোৱে চোৱাৰ কাৰণে